নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে ক্ৰিকেট গুৰু আসাম ইউটিউব চেনেল। আকৌ এবাৰ বিতৰ্কত আহি পৰিছে ৰিয়ান পৰাগ। ৰিয়ান পৰাগে যিহেতু বিশ্বকাপ নাচাওঁ বুলি কৈছিলে, বিশ্বকাপ নাচাওঁ বুলি কোৱাৰ পাছত বিভিন্ন ধৰণৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে মানুহে, আৰু তাৰ লগতে ভাৰতৰ পূৰ্ব ক্ৰিকেটাৰ এছ শ্ৰীসান্থেও এই বিষয়ে মন্তব্য প্ৰকাশ কৰিছে। ৰিয়ান পৰাগক সমালোচনা কৰা দেখিবলৈ পোৱা গৈছে। প্ৰকৃততে ৰিয়ান পৰাগেনো কি কৈছিল বিশেষকৈ, যাৰ কাৰণে এনেকুৱা ধৰণৰ প্ৰতিক্ৰিয়া প্ৰকাশ হৈছে চাৰিওফালে, সেইটো আমি প্ৰথমতে অলপ আভাস লৈ লওঁ আহক। ৰিয়ান পৰাগে এইদৰে কৈছিল যে মই বিশ্বকাপ নাচাওঁ কাৰণ নিজেই নাই কাৰণে বেয়া লাগে, সেই সময়ত শুই থাকোঁ বা বেলেগ কাম কৰোঁ। এইদৰে এটা আচৰিত ধৰণৰ মন্তব্য ৰিয়ান পৰাগৰ ফালৰ পৰা আমি দেখিবলৈ পাইছিলোঁ, আৰু তাৰ পাছত প্ৰতিক্ৰিয়া হৈছিল সমগ্ৰ দেশত। এছ শ্ৰীসান্থে এই বিষয়ে প্ৰতিক্ৰিয়া প্ৰকাশ কৰি আওপকীয়াকৈ কয় যে কোনোবাই কৈছে যে মই নাই খেলাৰ বাবে বিশ্বকাপ নাচাওঁ, কিন্তু মুখ্য কথাটো হ'ল সকলোতকৈ প্ৰথমে মানুহ দেশপ্ৰেমী হ'ব লাগে, আনবিলাক খেলুৱৈকো সমৰ্থন কৰাটো দৰকাৰী। এইদৰে আওপকীয়াকৈ ৰিয়ান পৰাগৰ নাম মেনশ্যন নকৰাকৈ ৰিয়ান পৰাগক দেশপ্ৰেমী হ'বলৈ নীতি শিক্ষা দিলে এছ শ্ৰীসান্থে। আৰু ইয়াৰ পাছত বিভিন্ন বিতৰ্ক আৰম্ভ হৈছে, বহুতে ৰিয়ান পৰাগক সমৰ্থন কৰিছে আৰু এছ শ্ৰীসান্থক এজন ফিক্সাৰ বুলি বহুতে এছ শ্ৰীসান্থক বিৰোধিতা কৰিছে কথাষাৰৰ। এছ শ্ৰীসান্থে এনেকুৱা ধৰণৰ কথা কোৱাৰ কোনো অধিকাৰ নাই বুলি ৰিয়ান পৰাগৰ সমৰ্থন কৰিছে এছামে, আৰু এছাম আছে আকৌ ৰিয়ান পৰাগক বিৰোধিতা কৰি এছ শ্ৰীসান্থে ভাল কথা কৈছে বুলিয়ে কৈছে। আপোনালোকে কি ভাবে আপোনালোকে কমেণ্টত জনাবলৈ নাপাহৰিব, আপোনালোক কাৰ পক্ষত আছে, যে ৰিয়ান পৰাগ নে নাই এছ শ্ৰীসান্থ। যি কি নহওক, মানুহে কোৱাটোতো ক'বই, সমালোচনা হ'বই, কিন্তু মানুহৰ সমালোচনাৰ পৰা বাচিবলৈ কেতিয়াবা এনেকুৱা কিছুমান কথা কৈ দিব নালাগে যিবিলাক কথাই সাধাৰণতে আপোনাৰ অপকাৰ কৰিব পাৰে। গতিকে এনেকুৱা ধৰণৰ মন্তব্যবিলাক দিব নালাগে ৰিয়ান পৰাগে, এনেকুৱা ধৰণৰ মন্তব্যবিলাকৰ পৰা বিৰত থাকিব লাগে, নিজকে কণ্ট্ৰল কৰিব লাগে কথা কওঁতে, সেইটো সাধাৰণতে ৰিয়ান পৰাগে মনত ৰখা উচিত। বাকী যি কি নহওক, বৰ্তমান সময়ত মুখেৰে সৈতে প্ৰত্যুত্তৰ দিয়াৰ দৰকাৰ নাই, বেটেৰে সৈতে প্ৰত্যুত্তৰ দিয়াৰ সময় আহি পৰিছে। যদিহে প্লেয়িং ইলেভেনত সুযোগ পায় জিম্বাবৱে ছিৰিজত, তেওঁ ভাল প্ৰদৰ্শন কৰি সকলোকে বেটেৰে সৈতে উত্তৰ দিব বুলি আশা কৰিলোঁ। এই ভিডিঅ'টো ইমানেই আছিল, ভাল লাগিলে যদি লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটোলৈ নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি ঘণ্টাটো দবাই থৈ যাবলৈ নাপাহৰিব, তেতিয়ালৈকে ধন্যবাদ।